নমস্কাৰ বন্ধু বান্ধৱীসকল, পি এন আৰ ডি অসম অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসমৰ ফালৰ পৰা যি 1324টা নতুন পদ মুকলি হৈছে, সেই পদসমূহৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট আহিছে আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম এই পদসমূহৰ দৰমহা কিমান, যোগ্যতা কি কি হ'ব, গোটেইখিনি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো চাওক, এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন যিখন প্ৰকাশ পাইছে আজি আৰু ইয়াতে 1324টা পদ মুকলি হৈছে কনটেক্সুৱেল বেচিছত আৰু এই পদসমূহৰ বাবে অহাকালিৰে পৰা অনলাইন আবেদন কৰিব পাৰিব আৰু এই অফিচিয়েল নটিফিকেশ্যনখনত গোটেই ডিটেইলছসমূহ দিয়া আছে। তো আপোনালোকে ভালদৰে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাই ল'ব পাৰিব। আৰু চাওক, ইয়াতে যিটো পষ্ট আছিলে কম্পিউটাৰ এছিষ্টেণ্ট, ইয়াতে সৰ্বমুঠ পদ আছে 25টা। বয়সৰ সময়সীমা বিচাৰিছে 25 বছৰ বয়সৰ পৰা 40 বছৰ বয়সৰ ভিতৰত, লগতে চেলাৰি দিছে 11,250 টকা আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, যিকোনো আৰ্টছ চায়েন্স কমাৰ্চ গ্ৰেজুৱেট এপ্লাই কৰিব পাৰিব। কিন্তু লগতে 50% মাৰ্কছ বিচাৰিছে গ্ৰেজুৱেশ্যনৰ সময়ত আৰু বেচিক কম্পিউটাৰখিনি আপুনি ভালকৈ জানিব লাগিব, ঠিক আছে। আৰু ছেকেণ্ড পষ্টটো যিটো আছিলে একাউণ্ট এছিষ্টেণ্ট, ইয়াতেও সৰ্বমুঠ পদ আছে 44টা, লগতে বয়সৰ সময়সীমা 25ৰ পৰা 40 বিচাৰিছে, দৰমহা হৈছে 11,250 টকাত, ইয়াতে বেচেলৰ ডিগ্ৰী বিচাৰিছে কিন্তু কমাৰ্চত বিচাৰিছে আৰু আপুনি 6 মান্থৰ আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব, ঠিক আছে। আৰু চাওক, যিটো 7 নম্বৰতে পোষ্ট আছিলে গাম ৰোজগাৰ সহায়ক, ইয়াতে সৰ্বমুঠ পদ আছে 723টা আৰু ইয়াতে বয়সৰ সময়সীমা 25ৰ পৰা 40 বছৰ বিচাৰিছে, লগতে ইয়াতে চেলাৰি হৈছে 11,250 টকা আৰু লগতে গ্ৰেজুৱেট বিচাৰিছে, যিকোনো আৰ্টছ চায়েন্স কমাৰ্চ গ্ৰেজুৱেট এপ্লাই কৰিব পাৰিব, লগতে 50% মাৰ্কছ থাকিব লাগিব গ্ৰেজুৱেশ্যনৰ সময়ত আৰু আপুনি কম্পিউটাৰ বা মোবাইল এপ্লিকেশ্যনটো ভালদৰে জানিব লাগিব, ঠিক আছে। এতিয়া আহিছোঁ চাওক, যিটো পষ্ট আছিল গাঁও পঞ্চায়ত কোঅৰ্ডিনেটৰ, ইয়াতে সৰ্বমুঠ পদ আছে 291টা আৰু ইয়াতে বয়সৰ সময়সীমা 25ৰ পৰা 40 বিচাৰিছে আৰু লগতে চেলাৰি হৈছে 11,250 টকা আৰু ইয়াতে বেচেলৰ ডিগ্ৰী বিচাৰিছে কিন্তু কমাৰ্চত, ঠিক আছে। আৰু লগতে আপুনি আপোনাৰ 6 মান্থৰ কম্পিউটাৰ ডিপ্ল'মা ইয়াতে থাকিব লাগিব, সেইটো মন কৰিব। আৰু বাকী যিসমূহ পষ্ট আছে যেনে এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম মেনেজাৰ, এই পষ্টসমূহৰ বাবে ইঞ্জিনিয়াৰিং ডিগ্ৰী বিচাৰিছে আৰু অন্যান্য বহুতো পদৰ বাবে অন্যান্য কোৱালিফিকেশ্যন বিচাৰিছে, তো গোটেইখিনি কৈ নাথাকোঁ, ভিডিঅ'টো দীঘলীয়া হৈ যাব, আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা ভালদৰে চাই ল'ব। আৰু ইয়াতে সকলোবোৰ পোষ্ট ইয়াতে কেটেগৰি ৱাইজ ভাগ কৰা আছে, OBCৰ বাবে আছে, ST-ৰ বাবে আছে, ST প্লেনৰ কাৰণে আছে, PWDৰ কাৰণে আছে, লগতে EWSৰ কাৰণে আছে আৰু আনৰিজাৰ্ভ কেণ্ডিডেটসকলৰ কাৰণেও পোষ্ট আছে, ঠিক আছে। তো আপোনালোকে ভালকৈ চাব। আৰু ইয়াতে ৰিলেক্সেশ্যন পাব SC ST 5 বছৰ, OBC MOBC 3 বছৰ আৰু PWD কেণ্ডিডেট হ'লে 10 বছৰ ইয়াতে ৰিলেক্সেশ্যন পাব। আৰু চাওক, ইয়াতে কেনেকৈ আবেদন কৰিব লাগিব মই কৈছোঁ, আবেদন কৰিবলৈ অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব, অহাকালিৰে পৰা অনলাইন আবেদন আৰম্ভ হ'ব। আৰু যদি আপোনালোকে বিচাৰে অনলাইন আবেদন কেনেকৈ কৰিব, ষ্টেপ বাই ষ্টেপ ভিডিঅ' লাগে, তেনেহ'লে মোক কমেণ্ট কৰিব, তো কেনেকৈ এপ্লাই কৰিব লাগে গোটেইখিনি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম, ঠিক আছে। আৰু চাওক, ইয়াতে যদি ছিলেকশ্যন প্ৰচেছটোত চাওঁ তেনেহ'লে ইয়াতে এটা ৰিটেন এক্সাম দিব লাগিব, ঠিক আছে। আৰু ৰিটেন এক্সামটো হ'ব 100 মাৰ্কছৰ আৰু OMR বেছত হ'ব কমপ্লিটলি, আৰু প্ৰত্যেকটা কুৱেশ্যন 1 মাৰ্ককৈ থাকিব আৰু ইয়াতে 0.5 মাৰ্ক অৰ্থাৎ নিগেটিভ মাৰ্ক থাকিব, ঠিক আছে। তো এইখিনি ভালকৈ আপোনালোকে চাব। তো বন্ধু বান্ধৱীসকল, এইখিনি আছিল আপোনালোকক জনাবলগীয়া। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। তো পুনৰ এবাৰ লগ পাম নতুন এটা ভিডিঅ'ত, আজিলৈ ইমানেই।